মই এটা Grenaro mic order দিছিলোঁ mic in the sense wireless for blogging and making videos সেইটো ইতিমধ্যে আহি পাইছে আমাৰ ISST security ৰুমত আছে এতিয়া মই ল'ব গৈ আছোঁ ব্লগ লৈ আহোঁ আৰু টেষ্টিং কৰিম ক'ত বা আছে এইটো নেকি এইটো নহয় তো আজি জমাটো নুখুলা ফাইনেলি মোৰ প্ৰডাক্ট পালোঁ এতিয়া লেবত যাম তাৰপিছত আনবক্সিং কৰিম অফাৰ চলি আছিলে এণ্ড একচুৱেলি 2000 হয় ইয়াৰ প্ৰাইচ 50% ডিছকাউণ্ট চলি আছে সেইকাৰণে মই লৈ ল'লোঁ এয়া আমাৰ ISST CB ৰমনৰ ষ্টেচু ব্লক লেবলৈ যাওঁ বস্তুবিলাক অৰ্ডাৰ দিলে যদি মানুহ নাথাকে তেতিয়াহ'লে পেইড কৰা থাকিলে চিকিউৰিটি ৰুমত দি থৈ গুচি যায় সেইটো এটা ভাল দেৰিকৈ আহি একচেপ্ট কৰি ল'ব পাৰি যেটো আমাৰ লেব ফাৰ্ষ্ট ফ্ল'ৰত আছে এটা আমি আনবক্সিং কৰিম এনটা দিছে আমি যেহেতু অফাৰত পাইছিলোঁ 50% অফ আছিলে আমাৰ 999 ৰুপিজ কেনেকৈ পৰিছে এতিয়া মই ৰিচেণ্টলি চেক কৰিলোঁ ইয়াৰ প্ৰাইচ 1500 হৈ গৈছে wireless ইয়াতে I think এটা ইটো লগাব লাগিব মোবাইলত আৰু এটা মাইক তাৰ লগত আৰু কি আছে সব ইয়াৰ লগত দুটা এক্সট্ৰা আৰু এইটো চাৰ্জিং কৰাৰ কাৰণে চাৰ্জিং কেবল দুটা একেলগে চাৰ্জ কৰিব পাৰি তাৰ কাৰণে দুটা একেলগে দি দিছে বঢ়িয়া আৰু আছে নেকি কিবা এইখিনি আৰু একো নাই এটা Grenaro কিবা কিবি ইনষ্ট্ৰাকচন কেনেকৈ কানেক্ট কৰিব লাগিব এইখিনি এতিয়া আমি টেষ্টিং কৰিম এতিয়া এইটো আমি লগাম এইটো মোবাইলত লগাম এইটো আমি টেষ্ট কৰিম তাৰপিছত দূৰৰ পৰা আমি চাম ইয়াৰ নয়েজ কেনচেলেশ্যন কেনেকুৱা বাকি কি এইখিনি আমি দেখাই আছোঁ এতিয়া আমাৰ দুটা মাইকে অন আছে কিন্তু এটা চাবা দেখা পাইছে না যেটো ভয়েস সাউন্ড আছে এইটো আমাৰ এটা দাগ দিয়া আছে মানে এইটো মিউট হৈ আছে আৰু এইটো আমাৰ মিউট হৈ থকা নাই সো যদি আমি ইটো লৈ দিলে আমি দূৰৰ পৰা ট্ৰাই কৰো তেতিয়া হলে আমাৰ কি একো সাউন্ড শুনা নাপাম যেহেতু এইটো মিউট হৈ থকা নাই তো আমি ইটোৰ পৰা নাপাম এতিয়া আমি আকৌ টেষ্ট কৰিম দূৰৰ পৰা সো কেমেৰা কিপিনে গৈছে মই তাৰ পৰা বহুত দূৰত আহিছো আৰু কি হয় না হয় ভিডিঅ'ত শুনা পাম আৰু ইয়াৰ নয়েজ কেনসেলেশ্যন কেনেকা চলিছে দেখা পাম আৰু ইয়াৰ কেমেৰা বেলেগ ভিডিঅ'ত দেখা পাব যেহেতু যদি নতুন ভিডিঅ' কৰিলে ইয়াৰ ইউজ হ'ব আৰু এই আছিল Grenaro 3-in-1 কেমেৰা মাইক্ৰোফোন wireless bye bye